এইবাৰতো কভিডৰ কাৰণে ডিলিট কৰিব নোৱাৰিলো আৰু সেইকাৰণে ইয়াত কিন্তু আকৌ মানুহ মাতিব নোৱাৰে কভিডৰ সময়ত পাব্লিক ফাংচন এলাউট কৰে সমগ্ৰ দেশতে কোনো ফেষ্টিভেল হোৱা নাই কিন্তু আমি পাতিলো আমাৰ দম আছে আমি পাতিলো কিন্তু পাতিলো মই পাব্লিক মতে নাই কালি যেতিয়া আমি এতিয়া কল্পনা পথৰে গান গাই আছে মই তেতিয়া ষ্টেজত আছিলো মোৰ চকুৰ আগত ডেৰশ মানুহ আছিলে দিল্লী যেতিয়া নৰ্থ ইষ্ট ফেষ্টিভেল থাকো কৰি থাকো চকুৰ আগত পঞ্চায়ত হাজাৰ এক লাখ ঘণ্টা হাতত দেখুৱাইছে দিল্লী এটাকে বিগেছ ফেষ্টিভেলটো নৰ্থ ইষ্ট ফেষ্টিভেল সেই আমেজটো নাই কিন্তু সেই আবেদটো নাই কিন্তু ডিজিটেল কাৰণ কৰোণা আমাকতো বাধ্য কৰাৰ উপায়টো নাই কি কৰিম যে অনলাইন ছিংগাপুৰ চাই আছে থাইলেণ্ডত চাই আছে মুম্বাইত চাই আছো মানে এই যিটো শ্ব' এই শ্ব'টো সম্পূৰ্ণ বিশ্বতে টেলিকাষ্ট হৈ আছে ডিজিটেলি তোমাক মই কিয় মাতিছো কাৰণ আমি যেতিয়া আমাৰ অসমীয়া বিভিন্ন সকলো ব্যক্তিসকলক মাতিছে তুমি তেওঁক এতিয়া মানে চাওক এতিয়া তেওঁ আগৰ জুবিন গাৰ্ড নহয় ষ্টেজত মইতো পঞ্চাছ শতাংশ বুলি ধোঁৱা

মানে এনেকুৱা কৰিব তোমাৰ লগত যদি কথা পাতি থাকে তোমাক আকাশত উঠাই থৈ দিব যদি আমি মানি ল'লোঁ যেনিবা তেওঁলোকে স্পষ্টীকৰণ দিয়ে নিৰ্দোষী যদি নিৰ্দোষী তেওঁলোক এতিয়ালৈকে নাইকিয়া তেওঁ যে সদায় বাদ দি পেলাই এটাই কয় মই বাণিজ্যিক ক্ষেত্ৰত কথা পাতিছোঁ অসমৰ কাৰণে নৰ্থ ইষ্টৰ কাৰণে আমুক হৈছে তামুক হৈছে কি হৈছে তেওঁ যি ক'লে বজাৰত যি দাম ছিংগাৰসকলৰ সেই দাম মই কমাই দিওঁ তেওঁ যেনেকুৱাকে কয় কথাবোৰ তাৰমানে সম্পূৰ্ণ বেপাৰী আচলতে প্ৰথমতে মোৰ এনেকুৱা লাগিছে মোৰ লিখিবলৈ লৈ হাৰ্ড কপিছে কাৰণ মানুহজন জুবিন গাৰ্গ অকল মোৰে নহয় আমাৰ অসমৰ নহয় ভাৰতৰ নহয় এতিয়া পৃথিৱীৰ হৈ থাকিলে তেওঁৰ কাৰণে যদি আমি আজি জাষ্টিছ বিচাৰি লিখিবলগীয়া হৈছে এইটো লাজৰ কথা আমাৰ কাৰণে জুবিনৰ নাম লৈ জুবিনৰ নামত ফেষ্টিভেল পাতিলে ঘৰ বনালে সা সম্পত্তি গোটালি কিন্তু শেষতকে মাৰি দিলি যিজন মানুহৰ নাম লৈ তই উঠিছিলি যিজন মানুহৰ নাম লৈ তই টকা ঘটিছিলি তোৰ নাম কমালি সেইজন মানুহকে আকৌ তই ওলোটাই পিছফালৰ পৰা ডেগাৰ মাৰিলি আকৌ বিদেশত গৈ অসমততো নোৱাৰোঁ বুলি গম পাইগৈ সেইকাৰণে বিদেশত গৈ হ'লেও জুবিনক সেই জুবিনক বিষ খুৱাই কিনে তই জুবিনক মাৰিলি তই কিন্তু কম বস্তু নহয় এই মহন্ত এক নম্বৰ হাৰামজাদা হয় এই মহন্ত আৰু এই ডিম্পু কম নহয় কিন্তু মহন্ত ফেষ্টিভেলত গৈ কিনে সেই মহন্ত ফেষ্টিভেল প্ৰমোচন কৰি আহিছে এটা সময়ত ডিম্পু বৰুৱা ইও কম নহয় ইও পাইছিলে জুবিন গাৰ্গৰ অস্বাভাৱিক মৃত্যুৰ ৰহস্য ফাটিল তদন্তকাৰী দলৰ সন্মুখত বিস্ফোৰক ভাষ্য শেখৰ জ্যোতি গোস্বামীৰ জুবিন গাৰ্গৰ মৃত্যু কোনো দুৰ্ঘটনা নাছিল জুবিন গার্গর মৃত্যু এক পরিকল্পিত হত্যাকাণ্ড বিহ দি জুবিনক হত্যা করেছিল ম্যানেজার সিদ্ধার্থ সিদ্ধার্থ বেগত লৈ ফুলছিল টেবলেট এস আই টে ইতিমধ্যে গ্রেপ্তার করা শেখরজ্যোতি গোস্বামী এই বিস্ফোরক মন্তব্য রাখিছে তদন্তকারী বিষয়ার সম্মুখত জুবিন গার্গর মৃত্যু যে সাধারণ মৃত্যু নাছিল সেয়া দিনৰ পোহরের দরেই সত্য ইয়ট পাৰ্টীৰ সময়ত জুবিন গাৰ্গক বিষ খুৱাই হত্যা কৰিছিল মেনেজাৰ সিদ্ধাৰ্থই বিষ দিছিল শ্যাম কানু মহন্তই চি আই ডিৰ জেৰাত বিস্ফোৰক মন্তব্য শেখৰজ্যোতি গোস্বামীৰ শেখৰজ্যোতি গোস্বামীৰ এই বিস্ফোৰক স্বীকাৰুক্তিৰ পিছত জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তই এক নতুন দিশে গতি কৰিছে প্ৰতিগৰাকী অসমীয়াৰ মনত বহু প্ৰশ্নই দোলা দিছে কিয় জুবিন গাৰ্গক বিহ পান কৰোৱা হল কারো অহিত চিন্তা নকরা প্রকৃতিক ভালপুয়া এই বিস্ফয়কর প্রতিভাই ম্যানেজার সিদ্ধার্থ শর্মার পানি খুব এনে কি নেপেললগা বস্তু পেলালে যার জুবিনক বিষ দিবল হল সিদ্ধার্থই কি আচরিত ঘটনা জুবি দীর্ঘকালের বাদ্যযন্ত্রী সংগী শেখরজ্যোতি গোস্বামী সিআইডির জেরা কৈছিল শ্রী শর্মা এন্ড শ্রী শ্যামকারু মহন্ত হেড পয়জেন দ্য টু কনসিল এন্ড ডেলিভারি কি বিস্ফোরক ভাষ্য যিগৰাকী ব্যক্তিক অসমীয়াই ভগৱানৰ শাৰীত ৰাখে আৰু পূজা কৰে সেইগৰাকীক দুটা অসুৰ শ্যাম কানু আৰু সিদ্ধাৰ্থই বিষ দিলে আৰু অসমীয়াই হেৰুৱালে জুবিন গাৰ্গক জুবিনক হত্যা কৰিবৰ বাবেই শ্যাম কানু আৰু সিদ্ধাৰ্থই ঠিক কৰি লৈছিল ছিংগাপুৰৰ দৰে বিদেশী ভূমি কোনো অসমীয়াই কেতিয়াও মানিব নোৱাৰা কথা জুবিনক বিষ দি হত্যা কৰা হৈছে ইয়াৰ পিছতেই সকলোৰে মনত সন্দেহ জুবিনৰ কোটি কোটি টকাৰ বাবেই সিদ্ধাৰ্থই বিষ দিছিল নেকি এইবোৰৰ মাজতেই পোহৰলৈ অহা আনটো খবৰ হল জুবিনৰ মৃত্যুৰ খবৰ পৰিয়ালক সিদ্ধাৰ্থই দিয়া নাছিল জুবিনৰ মৃত্যুৰ প্ৰথম খবৰ তাৰছেন মিট্টালেহে দিছিল তাৰচেন মিট্টাল হৈছে জুবিনৰ পূৰ্বৰ মেনেজাৰ আৰু সিদ্ধাৰ্থৰ মালিক তেনেহলে আৰক্ষীয়ে তাৰচেনক তদন্তৰ আওতালৈ অনাটো প্ৰয়োজন ইফালে জুবিন গাৰ্গৰ মৃত্যুৰ ৰহস্য অতি গভীৰলৈ কুটুমেই ঠেলি দিয়াৰ পিছত সহধৰ্মিনী গৰিবা শইকীয়া গাৰ্গৰ প্ৰশ্ন শেখৰে যদি সকলো জানিছিল নিখৰে যদি জানিছিল সেই কথাটো ইমান দিনলৈকে কিয় লুকুৱাই থৈছিল আৰু যিকে নহওক ইনভেষ্টিগেশ্যন চলি আছে গতিকে কথা ওলাবই যদি কোনোবাই কৰিছে তেনেহ'লে তাক কঠোৰতকৈ কঠোৰতম শাস্তি হ'ব লাগিব এই মানুহজনক এনেকুৱা অৱস্থালৈ নিব লগা কিয় হ'ব পাৰে কোনোবাই যদি কৰিছে নহয় কঠোৰতকৈ কঠোৰতম শাস্তি যি হ'ব পাৰে তাৰমানে কৰক আনহাতে জুবিন গাৰ্গক লৈ ষড়যন্ত্ৰ ৰচনা কৰা আৰু জুবিনৰ স্বাস্থ্যৰ কথা জানেও বেপৰুৱা হৈ থকা সকলোকে কঠোৰ শাস্তি দিয়াৰ পোষকতা প্ৰযোজক ৰাজেশ ভূঞাৰ যদি সঁচাই যদি তেনেকুৱা এটা হৈছে খুব দুখজনক ঘটনা আমাৰ সকলোৰে কাৰণে তেনেকুৱা হ'ব নালাগিছিলে অন্ততঃ জুবিন গাৰ্গৰ লগত তেনেকুৱা হ'ব নালাগিছিলে যিগৰাকী ব্যক্তিক অসমৰ প্ৰত্যেকখন ঘৰৰ মানুহে হিয়াৰ আমঠ কৰি নিজৰ ঘৰত নিজৰ অন্তৰত থাপনা দি ৰাখিছে সেই ব্যক্তিজনৰ তেনেকুৱা হ'ব নালাগিছিলে গতিকে উচিত বিচাৰ হওক আৰু দুখীয়ে শাস্তি পাওঁ আৰু প্ৰত্যেকজন দোষী শাস্তি পোৱাটো উচিত যিসকলে তেওঁক লৈ গৈ সেইখিনি সময়ত জলকীয়ালি কৰিলে যিসকলে তেওঁৰ অৱস্থাটো জনাৰ পিছতো তেওঁক শুব নিদিলে গোটেই ৰাতি শুবনি দি আকৌ ৰাতিপুৱাই লৈ গ'ল তেনেকুৱা এটা পৰ্যায়লৈকে গতিকে সেই সম্পূৰ্ণ বিচাৰ হ'ব লাগিব কোনো শাৰী যাব নোৱাৰিব আৰু আমিও বিচাৰোঁ কোনো শাৰী নাযাওঁ বৰষিয়াম শিল্পীক জে পি দাসে ক'লে পাটৰত পুতি থোৱা হওক দোষীক যিবিলাক দিছে পেপাৰ যিবিলাক দিছে সেইবিলাকে ফল' কৰিব লাগিব আচল কথাটো ওলাই পৰিছে লাহে লাহে বোকাৰ পৰা বস্তু ওলাই আহিছে লাহে লাহে গতিকে লাহে লাহে ওলাই লাহে ধৰা পৰিব আৰু যি পাঁচজন মানুহ এই মহন্ত শ্বেখৰ যদি ড্ৰামাৰ তাক মই এটা কথাই কওঁ যদি সি প্ৰু হয় যে সি গিলি সেই ড্ৰামৰ ওপৰত কোবাইছে তাৰ ড্ৰাম বজাব জিন্দিকি নোৱাৰিব মই খাওঁ দিছোঁহি যদি কামটো কৰিছে আৰু শ্যামকানু যদি কৰিছে শ্যামকান্ত যদি ইনভলভ আছে তাকতো মোৰ মাটি যদি ইনভলভ হয় মই পাৰ্চনেলি ৰিকুৱেষ্ট কৰিছোঁ তাক মাতি আনি পেলাই মাটিত গাত খান্দি পেলাই এইবিলাকে পুতি থ'ব লাগে এদিন আণ্ডাৰ দা ৱৰ্ল্ড তলত থাকোঁ বৰীখন নৰকত থাকোঁ সেইখিনিয়ে মই আৰু কিমান ক'ম আপোনাৰ জুবিন দান জীয়াই থাকিব জুবিনৰ গান জীয়াই থাকিলে জুবিন জীয়াই থাকিব সেইটো কথা কাৰণ তেওঁ বডিটো টানিব নোৱাৰে কাৰী আহিব নোৱাৰে তেওঁ গানটোৱেই অসমীয়া জাতিত অৱদান দি যাব তদন্ত যিমানেই আগুৱাইছে সিমানেই নতুন খবরে হেঁচা মারি ধরেছে জুবিন অহা খবৰবোৰ বড় বেদনাদায়ক হজম খবর এই খবরবসাই হোক বা মিচাই হোক জুবিন গার্গক পণ্য সামগ্ৰীৰূপে ব্যবহার করা সকল শাস্তির যোগ্য আৰু সেইভাবেই ন্যায় নোপা পর্যন্ত হাতর মুঠি বজ্র কঠোর করে সকলোৱে জাস্টিস ফর জুবিন